আমাৰ যি বায়ুমণ্ডল আছে, বায়ুমণ্ডল আমাৰ এই পৃথিৱীৰ পৰা প্ৰায় 10,000 কিলোমিটাৰ ওপৰলৈকে বিয়পি আছে। 10,000 কিলোমিটাৰ ওপৰৰ উচ্চতালৈকে বায়ুমণ্ডল বিস্তৃত। আমি প্ৰথমতে পৃথিৱীৰ যিটো তৰপ, এই তৰপটো পাম। পৃথিৱীৰ তৰপত লাগি আছে বায়ুমণ্ডলটো এনেকৈ ওপৰলৈকে। এই পৃথিৱীৰ যি আৰম্ভ মানে ভূত্বক, এই ভূত্বকটোত বায়ুমণ্ডলটো লাগি আছে। অকল বায়ুমণ্ডলটো এনেকুৱা নহয় যে অকল স্থলভাগতে আছে, তেনেকুৱা নহয়, জলভাগ, স্থলভাগৰ উপৰিভাগত বায়ুমণ্ডলটো বিয়পি আছে। এতিয়া আমি বায়ুমণ্ডলক এনেকৈ বিভিন্ন তৰপত ভাগ কৰিব লাগিব। চোৱা যে আমাৰ বায়ু হৈছে আটাইতকৈ গুৰুত্বপূৰ্ণ উপাদান। বায়ু নহওক আমি জীয়াই থাকিব নোৱাৰোঁ। বায়ু যদি নাথাকে আমি খুব বেছি 5 মিনিটো জীয়াই থাকিব নোৱাৰোঁ। 5 মিনিটটো আচৰিত কথা হৈ যাব, 5 মিনিট বায়ু নোহোৱাকৈ জীয়াই থকাটো। গতিকে বায়ু গুৰুত্বপূৰ্ণ উপাদান আমাৰ এই জীৱকুলৰ বাবে, জীৱমণ্ডলৰ বাবে। সেয়ে আমি বায়ুমণ্ডল যিটো, বায়ু যে আগুৰি আছে গোটেই এটা অংশ পৃথিৱীৰ স্থলভাগে হওক, জলভাগে হওক, স্থলভাগ, জলভাগৰ উপৰিভাগত এটা আৱৰণ, নিৰৱিচ্ছিন্ন আৱৰণে আগুৰি আছে, গেছীয় আৱৰণে। সেই আৱৰণটো হৈছে বায়ুমণ্ডল। এই বায়ুমণ্ডলটোক আমি কিছুমান সৰু সৰু ভাগত ভাগ কৰিব পাৰোঁ। যে বায়ুমণ্ডলৰ যি উচ্চতা অনুসৰি ইয়াৰ যি চৰিত্ৰ, ইয়াৰ যি বৈশিষ্ট্য সলনি হয়, বৈশিষ্ট্যবিলাক সলনি হয়। সেইকাৰণে আমি বায়ুমণ্ডলক কিছুমান স্তৰত ভাগ কৰি আমি পঢ়িব লাগিব, বুজিব লাগিব। প্ৰথমতে আমাৰ বায়ুমণ্ডল একেবাৰে ওচৰতে লাগি আছে ট্ৰপ'স্ফিয়াৰ। বায়ুমণ্ডলটো যে আমাৰ যি পৃথিৱীত লাগি আছে, পৃথিৱীৰ একেবাৰে লগাকৈ আছে, পৃথিৱীৰ গাতে লাগি আছে, সেইটো হৈছে ট্ৰপ'স্ফিয়াৰ। তাৰপিছত আহিল ষ্ট্ৰেট'স্ফিয়াৰ, তাৰপিছত আহিছে মেছ'স্ফিয়াৰ, তাৰপিছত এনেকৈ ওপৰৰ ফালে আমি কি পাম, আমি দুটা ভাগত ভাগ কৰিব পাৰিম, থাৰ্ম'স্ফিয়াৰ, এক্স'স্ফিয়াৰ, থাৰ্ম'স্ফিয়াৰ, এক্স'স্ফিয়াৰ। এতিয়া কথা হ'ল ট্ৰপ'স্ফিয়াৰ, আমাৰ ট্ৰপ'স্ফিয়াৰত বায়ুৰ পৰিমাণটো বেছি, ইয়াৰ ঘনত্ব বেছি, আৰু যিমানে এক্স'স্ফিয়াৰলৈকে যায় সেইফালে ঘনত্বটো কমি গৈ থাকে, বায়ুৰ ওপৰলৈ ঘনত্বটো কমি গৈ থাকে। এতিয়া আমাৰ ট্ৰপ'স্ফিয়াৰত বায়ুৰ উচ্চতা মানে উচ্চতালৈকে গৈ থাকোঁতে ইয়াৰ যিটো উষ্ণতা কমি গৈ থাকে। যে উষ্ণতা আমি যেনেকৈ হিমালয় পৰ্বত বা ওখ ওখ পৰ্বতত বৰফ পাওঁ, ইয়াৰ কাৰণটো হৈছে যে আমাৰ পৃথিৱীত গাতে লাগি থকা অংশত সূৰ্যৰ পোহৰটো বেছিকৈ পৰে, আৰু ইয়াত বায়ুমণ্ডল যিটো ঘন, বায়ুৱে বেছিকৈ তাপটো এবজৰ্ব কৰে, শোষণ কৰে। সেইকাৰণে আমাৰ ওচৰত, আমাৰ ইয়াতে পৃথিৱীত গাতে লাগি থকা অংশটোত উষ্ণতাটো বেছি। কিন্তু লাহে লাহে বায়ুৰ ঘনত্বটো কমি গৈ থাকে, সেই কম ঘন হ'লে তাত সূৰ্যৰ যিটো তাপ কমকৈ ধৰি ৰাখিব। এই ওপৰৰ ফালে লাহে লাহে গ'লে কি পাম, আমি ট্ৰপ'স্ফিয়াৰৰ ক্ষেত্ৰত উষ্ণতাটো কম পাওঁ। এতিয়া ট্ৰপ'স্ফিয়াৰৰ পিছতে আছে ষ্ট্ৰেট'স্ফিয়াৰ। ট্ৰপ'স্ফিয়াৰৰ পিছৰ যিটো মাজৰ অংশ ট্ৰপ'প'জ বুলি কোৱা হয়। ট্ৰপ'স্ফিয়াৰৰ মাজৰ অংশটো, ট্ৰপ'স্ফিয়াৰৰ ষ্ট্ৰেট'স্ফিয়াৰৰ মাজৰ অংশটো ট্ৰপ'প'জ, ষ্ট্ৰেট'স্ফিয়াৰ আৰু মেছ'স্ফিয়াৰৰ মাজৰ অংশটো ষ্ট্ৰেট'প'জ, মেছ'স্ফিয়াৰ আৰু থাৰ্ম'স্ফিয়াৰৰ যিটো মাজৰ অংশ তাক মেছ'স্প'জ বুলি কোৱা হয়, আৰু থাৰ্ম'স্ফিয়াৰৰ ওপৰত আমি পাম এক্স'স্ফিয়াৰ বুলি কওঁ, এক্স'স্ফিয়াৰ বুলি। আৰু এই এক্স'স্ফিয়াৰৰ একেবাৰে ওপৰত যিটো তৰপ আছে তাত হাইড্ৰ'জেনৰ তৰপ পাম, আৰু হাইড্ৰ'জেনৰ পিছতে আছে হিলিয়ামৰ তৰপ, তাৰপিছত আছে অক্সিজেনৰ তৰপ। আৰু মেছ'স্প'জৰ পিছত যিটো আমি থাৰ্ম'স্ফিয়াৰ পাম, তাতে নাইট্ৰ'জেনৰ তৰপ এটা পাম। প্ৰায় 200 কিলোমিটাৰ ওপৰত আমি কি পাম, নাইট্ৰ'জেনৰ তৰপ পাম, আৰু প্ৰায় 1,000ৰ ওপৰত, 3,000-3,500ৰ ভিতৰত আহিখিনি পাম হিলিয়াম, আৰু 3,000-3,500ৰ ওপৰত যিখিনি আছে তাত হাইড্ৰ'জেনৰ তৰপ এটা পাম। এইখিনি হৈছে আমাৰ বায়ুমণ্ডলৰ তৰপ। এই তৰপকেইটা আমি ভালদৰে অধ্যয়ন কৰিব লাগিব, কোনটো তৰপতনো কি হয়, ক'ত কি আছে, কোনটো তৰপত কি কি উপাদান পাম, মেঘনো ক'ত সৃষ্টি হয়, এনেকুৱাকৈ আমি বিভিন্ন তৰপবিলাকৰ বিষয়ে জানিব লাগিব। যেতিয়া আমি অকণমান আগতে কৈছিলোঁ যে যিমানে ওপৰলৈ গৈ থাকোঁ, অৰ্থাৎ ট্ৰপ'স্ফিয়াৰৰ ওপৰত যিমানে আমি ওপৰলৈ গৈ থাকোঁ, যদি প্ৰায় আমি 10 কিলোমিটাৰ ওপৰলৈ যাওঁ, 10-15 কিলোমিটাৰ ওপৰলৈ যাওঁ, তেতিয়া তাৰ উষ্ণতা -60 ডিগ্ৰীলৈকে নামিব।
মাইনাস 60 ডিগ্রি প্লাস নহয় মাইনাস 60 ডিগ্রি যেনে ছয় মানে কমি কমি গৈ ধৰা এটা 30 ডিগ্রি আছে মানে 25 ডিগ্রি এনে গৈ 0 ডিগ্রি 0 ডিগ্রিৰ পৰা মাইনাস 1 মাইনাস 2 এনে গৈ মাইনাস 60 ডিগ্রি লৈকে নামে প্ৰায় 15 কিলোমিটাৰ ওপৰলৈ আৰু 15 কিলোমিটাৰ ওপৰলৈকে গৈ আকৌ লাহে লাহে আমি যাত কি পাম অজন স্তৰ পাম অজন স্তৰটো ক'ত থাকে ষ্ট্ৰেটোস্ফিয়াৰত ট্ৰপোস্ফিয়াৰত নাথাকে প্ৰথম স্তৰটোত অজন মণ্ডল নাথাকে অজন স্তৰটো থাকে ষ্ট্ৰেটোস্ফিয়াৰত এই ষ্ট্ৰেটোস্ফিয়াৰৰ ওপৰলৈ যদি যাওঁ অৰ্থাৎ ষ্ট্ৰেটোস্ফিয়াৰ আৰু মেছোস্ফিয়াৰৰ মাজত যদি ষ্ট্ৰেটোপজ থাকে ষ্ট্ৰেটোপজত উষ্ণতা আকৌ 0 ডিগ্ৰী চেলচিয়াছলৈ বাঢ়ি যায় তাৰপিছত মেছোস্ফিয়াৰৰ ওপৰলৈ গৈ থাৰ্মোস্ফিয়াৰ নাপাওঁতে মেছোপজ পাম এই মেছোপজত ইয়াৰ উষ্ণতা আকৌ নামি যায় মাইনাছ 90 ডিগ্ৰী চেলচিয়াছলৈ নামি যায় কিন্তু থাৰ্মোস্ফিয়াৰত যেতিয়া আমি থাৰ্মোস্ফিয়াৰৰ ওপৰলৈ যাম ইয়াৰ উষ্ণতা বহু বেছিলৈ যায় প্ৰায় 1650 ডিগ্ৰী চেলচিয়াছলৈ বাঢ়ি গৈ থাকে মানে প্ৰথমতে ট্ৰপ'স্ফিয়াৰত কমি গৈ থাকে আকৌ এনেকৈ গৈ ট্ৰপ'পজত 60 ডিগ্ৰী হয় মাইনাছ 60 ডিগ্ৰী হয় আকৌ বাঢ়ি গৈ শূন্য পায় ষ্ট্ৰেটোপজত আকৌ কমি গৈ 90 ডিগ্ৰী পায় মেছ'পজত ইয়াৰ পিছত কিন্তু উষ্ণতা থাৰ্মোস্ফিয়াৰত বাঢ়ি গৈ কিমানলৈ পায় প্ৰায় 1650 ডিগ্ৰী চেলচিয়াছলৈ বৃদ্ধি পায় সেইকাৰণে ইয়াত গৰম বেছি কাৰণে ইয়াত বৈদ্যুতিক যিটো আদান সম্পন্ন কণা থাকে ইয়াত সেইকাৰণে ইয়াক আয়নস্ফিয়াৰ বুলিও কোৱা হয় যে থাৰ্মস্ফিয়াৰত কি হয় যিহেতু ইয়াৰ উষ্ণতা বেছি ইয়াৰ বায়ুৰ ঘনত্ব প্ৰায় একেবাৰে কম গৰম যিমানে বায়ু গৰম হ'ব সিমানে ইয়াৰ ঘনত্বটো কমি যাব আৰু ঘনত্বটো কম হয় আৰু ইয়াৰ উষ্ণতাও বহুত বৃদ্ধি হয় আৰু বায়ুৰ ঘনত্ব প্ৰায় শূন্যলৈ হ্ৰাস পায় যেতিয়া শূন্যলৈ হ্ৰাস পাব ইয়াতে বিদ্যুৎ আধান বৈদ্যুতিক আধাৰ উৎপন্ন হ'ব এই স্তৰত বৈদ্যুতিক আধানৰ সম্পন্ন কিছুমান আয়ন কণা থাকে মানে ইয়াতে বৈদ্যুতিক আধান সম্পন্ন কিছুমান আয়ন থাকে সেইকাৰণে ইয়াক আয়নস্ফিয়াৰ যিহেতু আয়ন থাকে সেইকাৰণে আয়নস্ফিয়াৰ বুলি কওঁ কিয় আয়নস্ফিয়াৰ বুলি কওঁ যে থাৰ্মস্ফিয়াৰত লাহে লাহে উষ্ণতাটো কমি যায় ইয়াতে কিছুমান বৈদ্যুতিক আধান সম্পন্ন কিছুমান আয়ন থাকে সেইকাৰণে এইটোক আয়নস্ফিয়াৰ বুলি কোৱা হয় এতিয়া আমি প্ৰথম কথা হ'ল ট্ৰপ'স্ফিয়াৰ কিমান কিলোমিটাৰলৈকে বিয়পি আছে ই প্ৰায় 12 কিলোমিটাৰ ওপৰলৈকে ট্ৰপ'স্ফিয়াৰ আছে 12ৰ পৰা 3 কিলোমিটাৰমান ট্ৰপ'পজ বুলি কয় 15লৈকে যদি আমি ধৰোঁ তে ট্ৰপ'স্ফিয়াৰৰ এই 12 কিলোমিটাৰত ইয়াতে কি হয় আমাৰ চৰাইবিলাক উৰে ইয়াতে আমি মানুহবিলাক বাস কৰে এইটো এটা গুৰুত্বপূৰ্ণ এয়া আৰু এটা কথা হ'ল যে সকলো অঞ্চলতে ইয়াৰ উষ্ণতা উচ্চতা উষ্ণতা নহয় উষ্ণতাটো বেলেগ আৰু উচ্চতা ইয়াৰ উচ্চতা ক'ৰবাত 12 কিলোমিটাৰ ক'ৰবাত 10 কিলোমিটাৰ এনেকুৱাকৈ আছে আৰু যিহেতু যিমানে ওপৰলৈ গৈ থাকোঁ ইয়াৰ উষ্ণতাটো কমি গৈ থাকে ট্ৰপ'স্ফিয়াৰত উষ্ণতাটো কি হয় কমি গৈ থাকে যেতিয়া উষ্ণতাটো কমি গৈ থাকে যে প্ৰতি কিলোমিটাৰত কিমান কমে 6.5 ডিগ্ৰী চেলচিয়াছ কমে এই যিটো কমি যোৱা ৰেট যিটো হাৰ এইটো কোৱা হয় লেপছ হাৰ বুলি কাক কোৱা হয় যে যেতিয়া বায়ুমণ্ডলৰ উপৰি ভাগলৈ এনেকৈ গৈ থকা যায় আমাৰ প্ৰথম যিটো স্তৰ ট্ৰপ'স্ফিয়াৰত গৈ থকা যায় ইয়াৰ উষ্ণতাটো কমি গৈ থাকে ইমান কমে 1 কিলোমিটাৰত 6.5 ডিগ্ৰী চেলচিয়াছ কমি যায় এইটো লেপছ নামৰ এজন চাইণ্টিষ্টে নিৰ্ধাৰণ কৰিছিল কাৰণে তেখেতৰ নামতে ইয়াক কোৱা হয় লেপছ হাৰ বুলি কোৱা হয় আৰু এই মণ্ডলতে মেঘ বৰষুণ ঘূৰ্ণীবতাহ ধুমুহা বৃষ্টি আদি সকলোবিলাক হয় ট্ৰপ'স্ফিয়াৰতে সকলোবিলাক মেঘ ক'ত পোৱা যায় ট্ৰপ'স্ফিয়াৰত বৰষুণ ক'ত হয় ট্ৰপ'স্ফিয়াৰত ঘূৰ্ণীবতাহ ট্ৰপ'স্ফিয়াৰ ধুমুহা ট্ৰপ'স্ফিয়াৰ সকলোটো সকলোখিনি ঘটনা পৰিঘটনা ট্ৰপ'স্ফিয়াৰত হয় এই স্তৰটোৰ ঊৰ্ধসীমাটো কি বুলি কোৱা হয় আগতে কৈছোঁ ট্ৰপ'পজৰ পিছত আমি ষ্ট্ৰেটোস্ফিয়াৰ পাম ষ্ট্ৰেটোস্ফিয়াৰটোত ওপৰৰ একে অংশটো ট্ৰপ'পজ বুলি কোৱা হয় আৰু ইয়াত কি হয় আয়ন অজন মণ্ডল এটা থাকে এইটো গুৰুত্বপূৰ্ণ কথা অজন মণ্ডল থাকে এই অজন মণ্ডলটোৱে কি কৰে সূৰ্যৰ পৰা অহা অতি বেঙুনীয়া ৰশ্মি
এই স্তরত বাধা প্রদান করে, এই ওজন মণ্ডলে বাধা বাধা প্রদান করে। এখানে আমি এটি এখানে আমি বাধা প্রদান করার কারণে আমার কি হয়, আমাক এই সূর্যর অতি বেয়া রশ্মিটি আমাক ক্ষতি করিব নয়, সূর্যের পর অহা অতি বেয়া রশ্মিটি আমাক ক্ষতি করিব নয়। সেই কারণে এই স্ট্রেটোস্ফিয়ারটি অতি গুরুত্বপূর্ণ। ইয়াতে কি হয়, অতি বেঙুনীয়া রশ্মিবিলাক অজন মণ্ডলে বাধা দিয়ে। অজন হৈছে গেছ, অক্সিজেনক তিনিটা অক্সিজেন লগ লাগে এটা অজন গেছ উৎপন্ন, আৰু অজন গেছটোই অজন মণ্ডল তৈয়াৰ কৰে, আৰু এই মণ্ডলটো সূৰ্যৰ পৰা যি বেয়া ৰশ্মি আহে সেই তাক বাধা প্ৰদান কৰে। সূৰ্যৰ পৰা বেঙুনীয়া ৰশ্মি আহে, বেঙুনীয়া ৰশ্মি যদি আমাৰ গাত পৰে, আমাৰ যদি চৰাই চিৰিকটিৰ গাত পৰে, নহয় আমাৰ অৰণ্যত পৰে, পানীত পৰে, সকলোবিলাক কি হয়, ধ্বংস হৈ যাব। গতিকে এই স্ট্ৰেটোপষ্ট অতি গুৰুত্বপূৰ্ণ, কিয়নো তাতে অজন মণ্ডল থাকে, এই অজন মণ্ডলে সূৰ্যৰ পৰা অহা বেয়া ৰশ্মি বাধা পাব। আৰু ষ্টেটস্ফিয়াৰৰ পিছত আহিছে মেছোস্ফিয়াৰ। মেছোস্ফিয়াৰত কি হয়, ষ্টেটস্ফিয়াৰৰ ওপৰৰ ফালে উদ্ধসীমাত কি আছে, ষ্টেটোপজৰ পিছতে আমি মেছোস্ফিয়াৰ পাম। ই প্ৰায় 30 কিলোমিটাৰ উচ্চতালৈকে বিস্তৃত হৈ আছে। এই স্তৰৰ প্ৰথম পৰ্যায়ত উচ্চতা বৃদ্ধিৰ লগে লগে বায়ুৰ উষ্ণতা হ্ৰাস পায়, উষ্ণতা বৃদ্ধিৰ লগে বায়ুৰ উষ্ণতা হ্ৰাস পায়, একেবাৰে মেছোপজত -90°C নামি যায়। আৰু ই একেবাৰে -90 বা 100লৈকে নামি যায়। কিন্তু তাৰে পিছত আমি থাৰ্মস্ফিয়াৰ, থাৰ্মস্ফিয়াৰত হঠাৎ উষ্ণতা বাঢ়ি যায়, কিমানলৈকে কমি বাঢ়ি যায়, 1650°C নামি যায়, বাঢ়ি যায়। আৰু তাত কি হয়, একে বায়ুৰ যিটো ঘনত্ব একেবাৰে শূন্য বুলি ক'ব পাৰি। আৰু তাত কিছুমান আমি কি পাম, বৈদ্যুতিক আধাৰ সম্পন্ন কিছুমান আয়ন পাম। সেইকাৰণে এই থাৰ্মস্ফিয়াৰটোক আমি কি বুলি কওঁ, আয়নস্ফিয়াৰ বুলি কওঁ। একেবাৰে ইয়াৰ পিছত আছে এক্সোস্ফিয়াৰ। এক্সোস্ফিয়াৰটোত থাৰ্মস্ফিয়াৰৰ ওপৰত আছে, এইটো থাৰ্মস্ফিয়াৰৰ পিছতে আছে এক্সোস্ফিয়াৰ। এই তৰফটো প্ৰায় 400 কিলোমিটাৰ উচ্চতালৈকে বিয়পি একেবাৰে 10,000 কিলোমিটাৰলৈকে আছে, 400 কিলোমিটাৰ উচ্চতাৰ পৰা একেবাৰে 10,000 কিলোমিটাৰলৈকে আছে। আৰু ইয়াতে অনুপৰমাণু ঘনত্ব অতি নিম্ন, ইয়াতে হাইড্ৰজেন আৰু হিলিয়ামৰ গেছৰ প্ৰাধান্য বেছি। আৰু বায়ুমণ্ডল এই পৰ্যায়ত বায়ুৰ উষ্ণতা প্ৰায় 5,550°C বৃদ্ধি পায়। গতিকে আমি আজি থুলমূলকৈ আমাৰ যি বায়ুমণ্ডলকেইটা আছে, সেই বায়ুমণ্ডলকেইটাৰ কথা আলোচনা কৰিলোঁ। এইখিনি কথা আমাক লাগিব, বায়ুমণ্ডলৰ এই স্তৰকেইটানো কি কি হয়, ক'ত কেনেকৈ কি সংঘটিত হয়, সেইখিনি কথা তোমালোকে ভিডিঅ'টো চোৱাৰ পিছত আকৌ কিতাপখন চাবা, চাই ভালদৰে বুজি পাবা। যদি কিবা আকৌ অসুবিধা পোৱা তেতিয়া মোক জনাবা। আজি এইখিনিতে তোমালোকৰ এই যিটো পাঠদান সম্পন্ন কৰিলোঁ, পৰৱৰ্তী পৰ্যায়ত আমি আন এটা পাঠদান আগবঢ়াম।